নমস্কাৰ, মই অনুসীন। এটি বিশেষ প্ৰতিবেদন। শিৱসাগৰ হাঁহচৰা মৈৰামাৰী বোকাপানী গাঁৱৰ এগৰাকী শিক্ষিতা যুৱতী উপযুক্ত চিকিৎসাৰ অভাৱত বছৰ ধৰি শয্যাগত অৱস্থাত পৰি আছে। আৰ্থিক সাহাৰ্য বিচাৰি মুখ্যমন্ত্ৰী তথা স্বাস্থ্যমন্ত্ৰীলৈ কাটৰ আহ্বান অসুস্থ ঋতুমণি হাজৰিকাৰ। শিৱসাগৰ হাঁহচৰা মৈৰামাৰী বোকাপানী গাঁৱৰ এগৰাকী মৰমীয়াল যুৱতী, নাম ঋতুমণি হাজৰিকা। 23 বছৰীয়া ঋতুমণি বিগত 2 বছৰ ধৰি এক অচিন ৰোগত আক্ৰান্ত হৈ শয্যাশায়ী হৈ পৰি আছে নিজ গৃহত। দৰিদ্ৰ পিতৃ মাতৃৰ একমাত্ৰ সন্তান ঋতুমণিয়ে শিৱসাগৰ নাজিৰা মহাবিদ্যালয়ৰ পৰা 2019 বৰ্ষত সমাজতন্ত্ৰ বিষয়ত স্নাতক ডিগ্ৰী লাভ কৰিছে। এই যুৱতীগৰাকীৰ ঘৰ শিৱসাগৰ চেৰেকাপাৰ আৰক্ষী চকীৰ অন্তৰ্গত হাঁহচৰা মৈৰামাৰী বোকাপানী গাঁৱত। এটাৰ পিছত আন এটা অসুখে তিঠা পেলোৱা ঋতুমণিয়ে এতিয়া বস্ত্ৰ পৰিধান কৰিব পৰা অৱস্থাত নাই। সামান্য এখন কাপোৰেৰে লজ্জা নিবাৰণ কৰি অহকাৰীভাৱে মাহৰ পিছত মাহ পৰি আছে। এনেকৈ বিচনাত তেওঁ বহুদিন পৰি আছে। ঘৰৰ হাঁচতীয়া টকা বুলিবলৈ নাই, উপযুক্ত চিকিৎসাৰ অভাৱত বিচনাত পৰি থকা ঋতুমণিয়ে বিচাৰিছে এতিয়া সহায়ৰ হাত। ঋতুমণিৰ এই দুৰৱস্থাৰ বিষয়ে বিভিন্ন সংবাদ মাধ্যমত বাতৰিৰ প্ৰচাৰ হোৱাৰ পাছত এতিয়া বিভিন্ন সংবাদ মাধ্যম আৰু দল সংগঠন আগুৱাই আহিছে বুলি জানিব পৰা গৈছে। পৰিয়াল তথা শুভাকাংক্ষীৰ এতিয়া কাটৰ আহ্বান মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তলৈ। মেধাৱী ছাত্ৰীগৰাকীক এতিয়া চিকিৎসাৰ প্ৰয়োজন, যাৰ বাবে আৰ্থিকভাৱে অপৰা তেওঁৰ পিতৃ মাতৃ। কোনো সদাকৈ লোকে যদি ঋতুমণি হাজৰিকাক সহায় হাত আগবঢ়াব বিচাৰে তেন্তে ঋতুমণিৰ কানাড়া বেংকৰ একাউণ্টলৈ জমা দিব পাৰিব আৰ্থিক অনুদান। ঋতুমণিৰ মোবাইল নং 8811948650। প্ৰথমে বমি হৈছে। কানাড়া বেংক একাউণ্ট হোল্ডাৰ ঋতুমণি হাজৰিকা একাউণ্ট নং 5353108000120 IFSC কোড CNRB000533 শিৱসাগৰৰ পৰা কল্যাণজ্যোতি বুঢ়াগোহাঁই, ৰিপৰ্ট আসাম লটাত। মোক যাতে অলপ সাহায্য কৰি উপকৃত কৰে। মই মানে আহ্বান জনাম এই যে ঋতুমণি হাজৰিকাক মানে এতিয়া আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু স্বাস্থ্য বিভাগৰ মন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়াক এটাই অনুৰোধ কৰিছোঁ, মাক বাপেকেতো ইমানখিনি কৰি ওচৰ পাঁজৰ মানুহ কোনো মৃত্যু কুটুম্ব আদি কৰি চবেই সহায় কৰি তাই এতিয়া 2 বছৰ দিনো চিকিৎসা কৰি ইমান হেৰি কৰি আছে, মানে এতিয়ালৈকে প্ৰসম পোৱা নাই। তাই এতিয়া শয্যাগত স্নাতক ডিগ্ৰী ধেৰ ছোৱালী এজনী, তাইক যদি তেওঁলোকে সহায় কৰে আমি বহুখিনি সুফল পাম। তাই মই সেইটোৱে অনুৰোধ কৰিছোঁ আৰু কোনোবা সদাসৰ ব্যক্তিয়ে যদি আগবাঢ়ি আহে মানে তাইক সহায় কৰিবলৈ মই এয়াই অনুৰোধ কৰিছোঁ। মোটামুটি 2 বছৰ হ'ল। তাই প্ৰথমে মানে বমি হৈছিলে, পায়খানা হ'ল। তাৰপৰা আমি গৈ পেলাই দুজনীয়ে মাকে যে শিমলগুৰি দেখাবলৈ গ'লোঁ। শিমলগুৰি দেখাবলৈ গ'লে আমাক শিমলগুৰি আকৌ জয়সাগৰ দেখাবলৈ ক'লে। জয়সাগৰ দেখিবলৈ ক'লে আমাৰ দুজনীকে চিট দিলে থাকিবলৈ। জয়সাগৰ পৰা পগতিলৈ গ'লোঁ, পগতিৰ পৰা ডিব্ৰুগড় গ'লোঁ। এতিয়া উঠা মেলা কৰিব নোৱাৰে, একো কৰিব নোৱাৰে। কিবা আহ্বান জনাব। এতিয়া মানে ভাত পানী হ'লেও মই খুৱাই দিওঁ, পায়খানা কৰিলে পেলাব লাগে। তেনেকৈ কষ্ট দিওঁগৈ আৰু, আপোনালোকৰ উপাৰ্জন তেনেকৈ নাই আৰু। এতিয়া চৰকাৰ ফালৰ পৰা যদি অকণমান সহায় পাওঁ তেতিয়া ছোৱালীজনী অলপ মুক্ত হ'ব। আৰু বেলেগ আচলতে ক'বলৈ গ'লে শিৱসাগৰ হাঁহচৰাত ঋতুমণি হাজৰিকাৰ ঘৰ। তাই মই সৰুৰ পৰা একেলগে ডাঙৰ দীঘল হৈছোঁ। তাই শৰীৰত আচলতে এটাৰ পিছত আন এটা বেমাৰী চিতাপি লৈছিলে। প্ৰথমে হৈছিলে তাইৰ লেট্ৰিন, তাৰপাছত হৈছিলে বমি, তাৰপাছত মূৰৰ বিষ হৈছিলে, যি মূৰৰ বিষে এডাল চুলি পৰ্যন্ত চুলে তাই চিঞৰি দিছিলে। তাৰপাছত তাই পেট বিষ, কাঁহ, জ্বৰ, বসন্ত দেখা, নাকৰ এয়া ভঙা, আৰু এতিয়া সম্পূৰ্ণৰূপে এখন হাত আৰু এটা ভৰি বিকল হৈ পৰিছে। গতিকে সেইদিনাখন উপায়হীন হৈ পৰিছিলোঁ। আচলতে মই ঘৰত নাথাকোঁ। যিদিনা তাই কৈছিলে যে মই চিকিৎসাৰ অভাৱতে মৰি যাম নেকি এনেকৈ, তেতিয়া মোৰ বহুত দুখ লাগিছিলে। তেতিয়া মই ভাবিলোঁ নিশ্চয় ফেচবুকত যদি এটা পোষ্ট দিওঁ তেন্তে নিশ্চয়কৈ সহায় পাম। আৰু সেইমতে মই ফেচবুকত এটা পোষ্ট দিছিলোঁ, তাৰ মতে সহায় পাইছিলোঁ। আৰু মই তৎক্ষণাতে বিৰোধী দলৰ দলপতি দেৱব্ৰত শইকীয়াই এখন এপ্লিকেশ্যন দিছিলোঁ। আৰু আমাৰ ওচৰৰ যি যুৱকসকল আছে তেওঁলোকে এতিয়া পইচা ডনেশ্যন কৰিছে মানুহৰ পৰা। আৰু এইটোৱে বিচাৰিম, যেনেকৈ দেখিছোঁ বহুত কেঞ্চাৰ ৰোগীসকলক মুখ্যমন্ত্ৰী মহোদয় হওক নতুবা স্বাস্থ্যমন্ত্ৰীয়ে হওক ভাল কৰি তুলিছে, এইটোৱে বিচাৰিম দল সংগঠনৰ পৰা তাইৰ প্ৰতি যাতে সহায় দিয়ে। মুখ্যমন্ত্ৰীক এইটো বিনম্ৰ আহ্বান কৰিম যাতে তাইক যাতে আৰ্থিকভাৱে যদি অলপ সকাহ দিবলৈ চেষ্টা কৰে
তেনে হয়তো সুস্থভাৱে তাইক আমাৰ মাজত খুৱাই পাম।